Samsung M01 বাজেট ফ্ৰেণ্ডলি যোনটো দাম ৯,০০০ টকাত আপোনালোকে পাব এতিয়া মোবাইল একেবাৰে নাই বিশেষকৈ আপাৰ আসামতো মানে গুৱাহাটী বন্ধ হৈ যোৱাৰ পিছত মোবাইল একেবাৰে পাবলৈ টান হৈছে এনেকুৱা হৈছে স্যামসাং যদিও মানুহে ল'বলৈ অকমান নিবিচাৰে তেও স্যামসাংও এতিয়া ল'বলগীয়া বাধ্য হৈছে এইটোত আছে 3GB RAM স্নেপড্ৰেগন প্ৰচেছৰ ৯,০০০ ভিতৰত তাকো স্যামসাংৰ আহক চাওঁ আনবোৰ যিবোৰ মোবাইল আছে যোনটো 5000 mAh বেটাৰীলৈকে আছে তাহাঁতৰ অলপ স্লিম থাকে কিন্তু এই মোবাইলটো অলপ হকত মোটা আছে একেটাৰ লগত দুখনমান মেনুৱেল পুচকু একদম 5 ওয়াট এটা চাৰ্জাৰ কেতিয়াও নভাবিব যে স্যামসাংয়ে কম দামত ভাল দিব USB 2A টাইপ C কেতিয়াও নিদিয়ে সিম ইজেক্টৰ টুলস কিন্তু ফ্ৰেণ্ডছ এটা কথা মন কৰিলে না TPU কেছ বা সিলিকন কেছ ইয়াত মিসিং আছে যোনটো স্যামসাংয়ে সদায় প্ৰভাইড কৰিব লাগে কম ৰেটতো আজিকালি হি আছে বেলেগবোৰ মোবাইলত ইয়াত কিয় নাই দিয়ে মোবাইলটো ৰাইট সাইডে আপোনাৰ সিম ট্ৰে দুখন সিম লগাব পাৰিব এখন মেমৰি কাৰ্ডৰ কাৰণে টিপুল স্লটৰ এখন এইপিনে আছে ৰাইট সাইডে আৰু এইটো পাৱাৰ অফ অন বটন আৰু বিশেষ একো নাই ওপৰৰ পিনে 3.5 হেডফোন জেক আৰু ৰাইট সাইডে দিছে ভলিউম আপ এণ্ড ডাউন এইটো ভলিউম আপ এণ্ড ডাউন আৰু তলৰ পিনে দিছে মাইক আৰু স্পিকাৰ গ্ৰিলটো এইটো সাইডে আছে আৰু এইটো হৈ গ'ল আপোনাৰ চাৰ্জিং পোৰ্ট আৰু এই পিনে দুটা কেমেৰা প্লাস আৰু এইটো সাইডে স্পিকাৰ গ্ৰিল স্যামসাং লোগো ইয়াত আছে আৰু এইটো এটা কেমেৰা 5.7 ইঞ্চৰ লগত ফুল এইচডি নহয় দেই 720p ৯,০০০ টকা দিয়া উপৰিও আপুনি ইয়াত এখন পাব 5.7 ইঞ্চৰ এখন স্ক্ৰীন য'ত আপুনি 294 ppi আৰু 1080p নহয় 720p এখন স্ক্ৰীন হাই ফুল এইচডি নহয় কিন্তু এইচডি স্ক্ৰীনে হয় বেয়া নহব নৰমাল কামবোৰ কাৰণে এটো একেবাৰে মানে ধৰক বহুত গেমিংৰ কাৰণে তো উলিওৱা নাই এটো একেবাৰে সাধাৰণ কামবোৰ কাৰণে উলিয়াইছে ফেসবুক হোৱাটসঅ্যাপ এনেকুৱা ধৰণৰ কামৰ কাৰণে হেবোৰ কাম আৰামছে ধুনীয়াকৈ কৰিব পাৰিব স্ক্ৰীনখন 1080p নহলে 720 গোটেইখিনি কামে কৰিব পৰা যায় ডিসপ্লেটো চালে ডিসপ্লে অকল ভাললে নহব প্ৰচেছৰ কি লাগিছে RAM কি লাগিছে ষ্টৰেজ কিমান আছে প্ৰচেছৰ কেনেকুৱা ধৰণৰ প্ৰচেছৰ আছে লাগি আছে যদিও স্নেপড্ৰেগন প্ৰচেছৰ কি ধৰণৰ প্ৰচেছৰ মোবাইলটোত লাগি থকা প্ৰচেছৰটো স্নেপড্ৰেগন Qualcomm Snapdragon 439 যোনটো প্ৰচেছৰ Octa-Core প্ৰচেছৰ হয় কিন্তু বহুত বেছি হেভি বুলি আপুনি নাভাবিব অহৰুৱা কামবোৰ কাৰণেহে কিন্তু পাবজি বা গেমিং ধৰণৰ এটো নহয় যদিও স্নেপড্ৰেগন প্ৰচেছৰ ইমান হাই কোৱালিটিৰ পাৰফৰম্যান্স আপুনি নাপাব কাৰণ কেলে এটো বহুত হেভি প্ৰচেছৰ নহয় ইয়াতকৈ হেভি প্ৰচেছৰ ইয়াতকৈ কম দামতে বা ৯,০০০ টকাত আপুনি পাই যাব কিন্তু আজিকালি মোবাইল অনলি ফোন কল কৰিবলৈ নহয় বিভিন্ন ধৰণৰ কাম কৰি তাৰ ওপৰত এটা উল্লেখযোগ্য হ'ল এটো কেমেৰা ভাল থাকিলেহে মোবাইল লওঁতে সদায় চুজ কৰে মানুহে চাই যে কেমেৰাটো ভাল নে বেয়া ইয়াত ডুৱেল কেমেৰা আৰু ফ্ৰণ্টত এটা কেমেৰা যোনটো আছে দুটা কেমেৰা ডুৱেল কেমেৰা 13 মেগাপিক্সেল আৰু 2 মেগাপিক্সেল তাত ওয়াইড এংগল থাকিব আৰু ডেপথ সেন্সৰ এটা থাকিব আৰু ফ্ৰণ্টত আছে এটো যোনটো কেমেৰা আছে ফ্ৰণ্টত 5 মেগাপিক্সেল কেমেৰা এটো 2.2 এপাৰচাৰ লগত আহিছে বেক সাইডে যোনটো 13 মেগাপিক্সেল কেমেৰা আহিছে 2.2 এপাৰচাৰ আৰু ডেপথ সেন্সৰটো 2.4 এপাৰচাৰ লগত আহিছে কেমেৰাটো ঠিকেই 13 মেগাপিক্সেলত আপুনি কিমাননো আশা কৰিব 4000 mAh বেটাৰী আৰু 5 ওয়াট চাৰ্জাৰ কি হ'ব 3-4 ঘণ্টাটো লাগিবই তাৰ উপৰিও বেটাৰী কিন্তু বেকআপ বহুত দেৰি দিব গোটেই দিনটো আৰামছে কাম কৰিব পাৰিব কাৰণ কেলে হেভি গেম খেলিব নোৱাৰে যেতিয়া নৰমাল কামবোৰটো আৰামছে পাৰিব কিন্তু বেটাৰী চাৰ্জ কৰিবলৈ আপোনাৰ টাইম লাগি যাব 3 ঘণ্টামানটো মিনিমাম টাইম লাগিব 3GB RAM ইয়াত 1.4 এভেইলেবল দেখাইছে বাকিখিনি ইউজ হৈ আছে এতিয়া মই এটো নতুন হৈ আছে আপুনি যেতিয়া লোড দি দিব আৰু অলপ মেমৰি খাই থাকিব 3GB RAM আজিকালিটো যিবোৰ সফটৱেৰ ওলাইছে যিবোৰ গেম ওলাইছে 3GB RAM একোৱে নহয় কিন্তু হৰুৱা কামবোৰ কৰি থাকিবৰ কাৰণে আপোনাৰ ধৰক এতিয়া হোৱাটসএপ বা আনবোৰ কাম যিবোৰ আছে ওয়াৰ্ড এক্সেল পাৱাৰপইণ্ট এন কাউন্টৰ কাম আপুনি ধুনীয়াকৈ কৰি থাকিব পাৰিব ফেসবুকটো থাকিবই তাৰ উপৰি কি হয় ষ্টুডেন্টৰ কাৰণে পেৰেন্টছৰ কাৰণে টিচাৰৰ কাৰণেও অনলাইন ক্লাसेছ ল'বৰ কাৰণে বা হোৱাটসএপত কিবা কিবি সেন্ড কৰি দিবৰ কাৰণে ধুনীয়া আৰু নৰমাল কামৰ কাৰণে বঢ়িয়া ষ্টৰেজৰ ক্ষেত্ৰত 32GB প্ৰায়খিনি বস্তু আপুনি ষ্ট'ৰ কৰিব পাৰিব এন্ড্ৰইড 10 লাগি আছে যোনটো এন্ড্ৰইড নতুন ভাৰ্সন আছে 10 হয় হেতু লাগি আছে फ्रेंड्स আজি মই যোনটো এটো M01 আনবক্সিং কৰিছো স্যামসাংৰ কম বাজেটৰ আপোনালোকৰ কেনেকুৱা লাগিলে কি কথা জনাবচোন এবাৰ আৰু এনেকুৱা ধৰণৰ মই স্যামসাংৰ যিবোৰ আহি থাকিব বা ভিভো ওপো যি আহি থাকিব বা টেকনিক্যাল যিখিনি মই দিবলগীয়া থাকে ল্যাপটপ ডেস্কটপ এবং গোটেইখিনি মই আপলোড কৰি থাকিম ভিডিও কাৰণ মোৰ চেনেলটো আপোনালোকে সাবস্ক্ৰাইব কৰি থব যাতে আহিবলগীয়া ভিডিওবোৰ আপোনালোকে ভাল ধৰণে পায় বা নটিফিকেশনত পায় আজিলৈ আহিছো থ্যাংক ইউ বাই বাই জয় অসম